मुगा के बोली माइली रे हे मु सिनी पाने जानिबो की गाउने माइली इने माइलु मा कोमा को उपजस्ती कालो काजियान ना लागे तोजे कोनबा इने उल्ला बुल्ला हम कय ता किंतु मा ए इंदु मा हम का हम लड़ेगा नहीं अपना Namaskar, namaskar. Aditya ka planning to koriya so mane kenai koile bhal hobo aji dipdi se amko eta rule ta dim mane ene koile ta ka habisu mane lalo pain na interview lo isu mane dom dio paibo mane hetu ka saiso paibo na ah dom dio saiso mane paiso na nai pako tu mu dom dio sunso ha mu dom dio dom dio e mu ka ki boli maili re ha mu sini paane janibo ki kaone maili ene mari ene mailu ma ene wate bol hobo mane lo mane pura dom dio jate mandu mane tuma pura bhokha bol mandu ha mane au acting likha lagi mon lagi real likha lagi pura আজি প্রথমবাৰ এটা বেলেক ধৰণৰ অভিজ্ঞতা হ'ব আগতে এবাৰ ককাইদৰ লগত প্ৰেংক কৰিছো কিন্তু এবাৰ অলপ বেলেক হ'ব মানে মানে নহয় হ'ব আৰু এফালে ককাইদৰ কেমেৰা আৰু এতিয়া আমি পালোহি ডিমোচাৰিয়ালি আৰু ডিমোচাৰিয়ালি কাখতে ৰখাই কেনে আমি এটা গাড়ীখন ৰখাই কেমেৰা চেমা পৰা ফিটিং কৰা হৈছে ইয়া দেখিছে আপোনালোকে কেনন কেমেৰা আৰু কেমেৰা এটা যোগাৰ কৰি থোৱা হৈছে আৰু কেমেৰা এগৰা মাইক্ৰোফোন মাইক্ৰোফোন তিনিটা আছে ককাইদৰ প্ৰত্যেকৰ জাত এটা এটা থাকে মোৰ তাত এটা প্ৰমাদাত এটা প্ৰমাদা এটা তাৰপৰা এইফালে অমিত দা হাতত এটা ই হেডফোন লগাই থাকিব মানে আমি কোৱা কথাবোৰ কেনেকুৱা ভইচ আহিছে নাই অহা অন হৈছে নাই সেইবোৰ শুনি থাকিব আৰু এতিয়া ধুনীয়া প্লেনিং হৈ গ'ল আৰু কেমেৰা চব পৰা ৰেডি কৰি ওলাই ল'লোঁ আৰু বেছি চিঞৰিলে মানুহে গম পাব গতিকে এইফালে গাড়ীখন থৈ লোৱা হৈছে আৰু এইফালে অমিত দা এইফালে কেমেৰা চব পৰা ৰেডি হৈ লৈ গৈছে আৰু ময়ো এটা লৈ লৈছোঁ চাওঁ দেখাইছোঁ আপোনালোকক এয়া আৰু হেডফোনেই ওপৰত লাগি আছোঁ এইফালে পকাই দিওঁ চাই আছোঁ ৰে কাক কৰিলে ভাল হয় মানুহবোৰ চাই আছোঁ নে কোনজনক কৰিলে ভাল হ'ব আৰু এতিয়ালৈকে প্ৰেংক পুৰা দুটা শ্বুট হৈ গ'ল পুৰা ধামাকা এইফালে দাদা এজন আকৌ এটা হৈ গ'ল কিন্তু সেইটো ব্লগত দেখালে মই দাদা লগ পালোঁ ভয় খাই গৈছিলে ন বম ভয় খাইছিলে আপোনালোকে মেইন যেতিয়া ভিডিঅ'টো চাব সাংঘাতিক প্ৰমাদা মানে কিন্তু এটা কথা ক'ম মই ভিডিঅ'টো আপোনালোকে চাই গম পাওঁ মানে দাদাৰ মানুহজন মানে বহুত বেছিয়ে ভাল কাৰণ কি হ'ল দাদাই মানে কি হয় এই চাৰ্টটো যে খুলি পিন দি দিছে মানে সিহঁতক মানে দি দিছে মানে সিহঁতক মানে মোৰ গোটেই চাৰ্টটো তিয়াই গ'ল এই বেলুনটো মাৰি কিনে গোটেই তিতি গ'ল আৰু দাদাক পুৰা দম দিছোঁ আৰু মই দে আপোনাৰ চাৰ্টটো দিয়ে মোৰ তিতি গ'ল এনেকৈ কৈ কিনে দাদাই খুলি দি দিব লগা হৈ গৈছে পাছত বম হৈ গৈছিলে কিন্তু ভাল লাগিল দিয়া কেতিয়াবা আকৌ লগ পাম দেই ঠিক আছে আৰু এনেকৈ কৰি আছোঁ আৰু বেছি জোৰকৈ চিঞৰিলে বেয়া হ'ব যে গোটেই মানুহবোৰ গম পাই যাব গতিকে ডিমো চাৰিআলি কাষতে কৰি আছোঁ থানাৰ ওচৰত মানে এখন ফিল'ৰ ওচৰত আৰু কৰি আছোঁ চাই থাকক আৰু এতিয়া আমি পুৰা প্ৰেং চেং কৰিলোঁ পুৰা ধামাকা প্ৰেং হ'ল মোৰ গোটেই চাওক পিছফালে গোটেই এইফালে তিতি গ'ল এতিয়া মোৰ দেখাবলৈ অসুবিধা হৈছে গোটেই মানে পিছফালটো পুৰা তিতি খতম মানে পুৰা বেলুন মাৰি মাৰি কমেও তিনি চাৰিজনমানক পুৰা মানে বেলুন মাৰিলে লগতে মোকো মাৰিলে বৰ বেলেগ ধৰণৰ সাংঘাতিককৈ সাংঘাতিক ধৰণৰ প্ৰেং হৈছে আজি গতিকে আপোনালোকে চাব আৰু যিসকলে এতিয়া মোৰ দীপদিচাং ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই ছাবস্ক্ৰাইব কৰি ল'বা ছাবস্ক্ৰাইব অল কৰি দিব আৰু পুৰা এনেকৈ ধামাকা ধামাকা ভিডিঅ' আহি থাকে আৰু প্ৰেং পুৰা খাটানা হ'ল আৰু এইফালে এতিয়া আমাৰ থাম্বেলৰ কাৰণে ফটো মৰা হ'ব আপোনালোক কি কি আনিছিলোঁ আমি দেখাম এইফালে চাওক এইফালে বেলুন প্ৰমাদা এফালে চাই দিয়াচোন এবাৰ এফালে প্ৰমাদা আৰু কেনেকুৱা হ'ল প্ৰথমতে কৈ দিয়া প্ৰেংক আল্টিমেট হৈছে আপোনালোকে চাব আৰু পানী মেলি লৈ মানে পুৰা তেল লৈ অৱস্থা আহি লগাল মোৰ অৱস্থা আহি লগাল তিতি মেলি শেষ গতিকে চাই থাকিব ভিডিঅ'টো পুৰা তেতিয়া আৰু এইফালে আমাৰ অমিত দা আছে ফটো মাৰি আছে অকণমান পিছত কথা পাতিম আৰু এইফালে ভাইটি কেইটামান আছে কেনেকুৱা লাগিলে প্ৰেংক চাই চাই আছে নে শুনিবা নাম দেখি তোমাৰ মোৰ নাম অংশু চাহু তোমাৰ আৰু এইফালে আমাৰ পুৰা থাম্বেল মাৰি ধৰা হৈছে চাওক ৱাও ৱাও কিয়া বাট হে থাম্বেল এনেকে মৰা হৈছে বঢ়িয়া আৰু আমি গাড়ী এটা ৰাখি লোৱা হৈছিলে আমাৰ আৰু এইটো আমাৰ মাইক্ৰফোন এইটো প্ৰত্যেকৰ তিনিটাই এটা এটা লোৱা আছিলে আৰু আমাক কি কি অনা হৈছিলে আপোনালোকক দেখাম এইফালে চাওক পুৰা বাল্টিঙত পুৰা পানী ভৰাই বেলুন আছিলে আৰু এইফালেও এইফালেও বেলুনেই বেলুন মানে বহুত বহুত পানী বেলুন ভৰোৱা আছিলে আৰু এইফালে আমি পানী খাবলৈ পানী চানি আনি লোৱা আছিলে সেইফালে গাড়ীৰ ভিতৰত আৰু বহুত বস্তু আছে কেনেকুৱা হৈছে কোৱা ব্ৰেংকটো পুৰা মজা হৈছে নে পুৰা চলিবনে ককাইদেউ কেমেৰা কৰি আছে অঁ ফাৰ্ষ্ট টাইম গতিকে পুৰা ধামাকা প্ৰেংক আপোনালোকে চাব পুৰা সাংঘাতিক ধৰণৰ আহি আছে
আৰু এটাও আমাৰ থাম্বেল আৰু পুৰা মাই ধোৱা যায় কাৰণ দুখন তিনিখন থাম্বেল লাগে তো গটিকে মাই ধোৱা হৈছে আৰু এতিয়া বিশেষকৈ এটা পাঁচটা বাজি পাৰ হৈ গ'ল মানে পাঁচটা বাজি গ'ল গতিকে আপোনালোকক আজি প্ৰেং ইমানতে সামৰিম আৰু গতিকে আমি চাহ খাম এতিয়া হোটেল ফটো মাৰি আছো এটা ভিডিঅ' হৈ আছে ফটো মাৰিম ন আৰু এইফালে আমি বেলুন দি দিয়া হৈছে সেই ভাইটিটোক দি দিয়া কিয়া বাত কেছা লাগা পৰমাৰ উপযোগী কালো কাজিয়া নালাগে যদি কোনোবাই এনে উল্লা পুল্লা কাম কৰে তাক কিন্তু মই এই কিন্তু মানে আমি আপোনাক সি মাৰিছিলে হয় নাই কেনে তাক মই মাৰিলোঁ নহ'লে মানে মই সৰু লগ আৰু এতিয়া আমি প্ৰেং চেং কৰি পুৰা গাড়ীৰ ভিতৰত সোমাই হোটেললৈ আহিছোঁ এতিয়া গোটেইকেইজনে গাড়ীৰ পৰা নামিছোঁ হোটেলত চাহ খাই লওঁ গোটেইকেইজনে এফালে অমিত দা নামিছে একদম বৰ ধুনীয়া কেমেৰা কৰে আকৌ অমিত দাই আৰু এইফালে আমাৰ প্ৰমা দা নামিছে এইফালে গাড়ীত পুৰা চব মাৰি আছে এইখিনি দৰ্জা চৰ্জা আৰু এইফালে ওলাই আহিব আৰু আমি চাহ এতিয়া কোনখনত খাম এইখনত খাম হয়নে এই ইয়াত চাহ খাম আৰু এতিয়া আমি পুৰা হোটেলৰ ভিতৰলৈ সোমাই সোমাই গৈ আছোঁ এয়া চাহ হোটেল এইফালে দুইজন আৰু এতিয়া আমি পুৰা এইফালে বহি আৰু এতিয়া আমি হোটেলত পুৰা বহি গ'লোঁ চাহ দা খাবলৈ আৰু এইফালে আছে আমাৰ অমিত দা আৰু এইফালে আছে প্ৰমা দা প্ৰমা দা নমস্কাৰ চাহ খোৱা লাগিছোঁ পুৰা বোলে চব চিংৰা আৰু চাহ আৰু চিংৰা আৰু চাহনি অঁ চাটনি দিয়ক বাইদেউ আৰু আৰু আজি ভাল লাগিলে ভিডিঅ' বনাই আজি আৰু নেক্সট আকৌ বনাম দিব লগত আমি ভিডিঅ' আহি আছে একেলগে আৰু আহিব ন বঢ়িয়া অঁ সঁচাকৈ কৈছোঁ বৰ বেলেগ ধৰণৰ এটা প্লেনিং বনালে কিন্তু গ্ৰহ মাতা গতিকে মোৰ ফালৰ পৰা ধন্যবাদ ককা যে কৰিবলৈ মতাৰ বাবে আৰু এইফালে অমিত দা আৰু মানে প্লেনিংটো সঁচাকৈ বৰ বেলেগ ধৰণৰ প্ৰেং হৈ গ'ল দেই আগতে আগে পিছে কিন্তু ককাইদে এনেকুৱা প্ৰেং কৰিছে নাই এনেকুৱা ধৰণৰ হোৱা নাই আৰু মোৰ লগতো পুৰা সাংঘাতিক ধৰণৰ প্ৰেংটো হৈ গৈছে গতিকে আপোনালোকে চাব ভাইল পি জি ইউটিউব চেনেলত গৈ কেনে পুৰা সাংঘাতিক মানে সাংঘাতিকতকৈ গতি সাংঘাতিক অঁ খোৱাব আমি গতিকে খাই লওক পটাব তেতিয়া মই এইফালে চাহ আৰু এইফালে চিংৰা আৰু এইফালে চাটনি দিয়া হৈছে খোৱা বোৱা মেইন গতিকে মই যদি এনেকৈ বুকি থাকোঁ সিহঁতে খাই গুচি যাব এয়া চাহ পুৰা খোৱাল লাগি আছে দুইটাই গতিকে পটাপট খোৱাল লাগো আৰু বঢ়িয়া মানে প্ৰেঙত পুৰা চিঞৰি চিঞৰি চাহৰ হেৰি লাগি গৈছে চাহ বাইদেউ এইখিনি মানে পুৰা চিঞৰি চিঞৰি পুৰা নাভাছ হৈ গৈছে গতিকে পটাপট খাই লৈ দিয়া চিংৰা চিধা হাতৰে ধৰি দিছোঁ আৰু চামুচ তামুচ ল'ব নাই আৰু এতিয়া পুৰা চাহ এটা খাই হৈ গ'ল খাই কিনে এতিয়া মোক চাৰিআলিলৈকে প্ৰমাদাহঁতে মোক থৈ আহিবগৈ আৰু এইফালে চাওকচোন আপোনালোকে এই গোটেই কেমেৰা চেমেৰা চব ইয়াতে থৈ দিয়া হৈছে মানে পুৰা প্ৰেং শ্বুট কৰি অহা গৈছে গোটেইখিনি মানে এতিয়ালৈকে মানে সামৰি থোৱাই নাই ভালকৈ ভৰাব লাগে এইখিনি এইফালে এই তুলনি বিহাৰ আছিলে মানে আজি পাতি আছোঁ যাওঁ নাযাওঁ তুলনি বিহানো কি খাম আমাৰ লাগিছে খাই খাই আৰু এতিয়া চাৰিআলিলৈকে মানে চাৰিআলি ওচৰতে আছিলোঁ আমি আৰু এতিয়া চাৰিআলি মোক তেতিয়া থৈ আহিবগৈ গাড়ীতে লগাই দিয়ে তাৰপৰা মই ঘৰলৈ যাম ভাল লাগিলে কিন্তু আজি দেই প্ৰমাদা পুৰা ভাল লাগিলে আজি মোৰ বহুত ভাল লাগিলে থেংক ইউ এতিয়া গৈ থাকোঁ বোলা ন ব'লা ব'লা আৰু বহুত ভাল লাগিলে আৰু এতিয়া চাৰিআলিৰ পৰা যাম আৰু ঘৰলৈ আৰু এতিয়া ডিমৌ চাৰিআলিৰ পৰা গৈ আছোঁ ৰজাবাৰী মানে এই গাড়ীখন জীপখন যায় মানে ডিমৌ চাৰিআলিৰ পৰা মানে ৰজাবাৰীলৈকে যায় আৰু ৰজাবাৰীৰ পৰা গাড়ী চাৰি নাপাম মানে গতিকে ভাবিছোঁ বাহঁতৰ ঘৰতে থাকি দিম চামুগুৰি মানে ৰজাবাৰীৰ পৰা অকণমান যাব লাগে চামুগুৰিত বাহঁতৰ ঘৰ গতিকে বাহঁতৰ ঘৰতে আজি থাকি দিম আৰু মানে ঘৰলৈ নাযাওঁ আৰু গতিকে বাহঁতৰ ঘৰতে থাকি আজি কিবা কিবি হ'ব গতিকে চাই লওঁ ভিডিঅ'টো এতিয়াও শেষ হোৱা নাই গতিকে এতিয়া গৈ আছোঁ আৰু এনেকৈ আহি আহি পালোঁহি ৰজাবাৰী আৰু ৰজাবাৰীত এইফালে ভাইটিৰ দোকান আছে ৰজাবাৰী কাষতে বহে ভাইটিয়ে আৰু গতিকে তাৰ ভাইটিৰ লগৰ পৰা চুপ খাইছে চুপ এয়া কিন্তু বহুত ধুনীয়া বনাইছে দেই চুপ